বাহনৰ অভাৱত ঠেলাত মৃতদেহ কঢ়িয়াই আনিবলগীয়া করুণ পরিস্থিতি। শিবসাগৰ বকতাৰ পিতু মুৰাৰী নামৰ 30 বছৰীয়া ব্যক্তিজনৰ চৰাইদেউ পাকশাকু খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত চিকিৎসাধীন অৱস্থাত মৃত্যু ঘটিছিল। পিছে হস্পিটেলৰ পৰা ঘৰলৈ লৈ আনিবলৈ কোনো বাহনৰ ব্যৱস্থা নোহোৱাত পৰিয়ালৰ লোকে মৃতদেহটো ঠেলাত কঢ়িয়াই আনিবলগীয়া হয়। 7 কিলোমিটাৰ অধিক পথ ঠেলাৰে কঢ়িয়াই মৃতদেহ অনাৰ ঘটনাই এটা অঞ্চলটোত প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। আমি পুনৰবাৰ জনাইছোঁ যে বাহনৰ অভাৱত ঠেলাত মৃতদেহ কঢ়িয়াই আনিবলগীয়া এক করুণ পৰিস্থিতি। শিৱসাগৰ বকতাৰ পিতু মুৰাৰী নামৰ 30 বছৰীয়া ব্যক্তিজনৰ চৰাইদেউ পাকশাকু খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত চিকিৎসাধীন অৱস্থাতে তেওঁ মৃত্যু খাবটি লয়। পিছে হস্পিটেলৰ পৰা তেওঁ ঘৰলৈ আনিবলৈ কোনো বাহনৰ ব্যৱস্থা নোহোৱাত পৰিয়ালৰ লোকে অৱশেষত তেওঁ মৃতদেহটো ঠেলাত কঢ়িয়াই আনিবলগীয়া হয়। 7 কিলোমিটাৰ অধিক পথ ঠেলাৰে কঢ়িয়াই মৃতদেহ অনাৰ ঘটনাই এতিয়া অঞ্চলটোত প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। শিৱসাগৰ বকতাত এই করুণ ঘটনা।